বাগে মানে কি, কাইলৈ আমি পিঞ্জৰা লগালোঁ গধূলি 4টা বজাত। তাৰপিছত লগাই আকৌ আহিলোঁ, ৰাতি আমি তাতে আছিলোঁ মানে, বাঘে গৰ্জি আছিলে তাতে। আমি তাৰ পৰা পলাই গ'লোঁ, পলাই আহি আকৌ ৰাতিপুৱা আমি 5টা বজাত ওলাই গৈ চাইছোঁ যে বাঘ সোমাইছে মানে পিঞ্জাত। এই আমাৰ কি বুলি কয় এইটো ৰাইডাং ডিষ্ট্ৰিক্ট পানীখোৱা ডিভিজন, ইয়াত সোমাইছিলে মানে। বাগানটোৰ নাম 25 নম্বৰ বাগান হয়। আগতে ধৰা আছে, আগতে মানে কি 22 নম্বৰ বাগানত ধৰা হৈছিলে দেওবাৰে। ফুৰি থকা মানে 4-5টামান দেখিছোঁ। এটা কলা আছে, কেতিয়াবা গছৰ ওপৰত থাকে, তলতো নামি যায়। এই 3টামান বাঘ আছে মানে, একেলগে থাকে মানে। অঁ, এটা প্ৰেগনেট আছে মানে, তাক চাইছোঁৱে আমি। প্ৰেগনেট থকা অৱস্থাত, প্ৰেগনেট থকা অৱস্থাত চাইছোঁৱে মানে আৰু। অঁ, 3টা আছিলেতো, আমি যেতিয়া লাইন মাৰি থাকোঁ তেতিয়া এটা ওলাই গ'ল। তাৰপিছত আকৌ চাই আছোঁ যে আৰু এটা ওলাই আছে। তেতিয়া আমি মানে ঘপককৈ খাই আমি গোটেইখিনি একেলগে গোট থাকিলোঁ মানে। আমি যিমান বিটিপি ল'ৰা থাকোঁ আৰু, আমাৰ এই থকা অৱস্থাতে এইবিলাক হৈছিলে মানে। বাঘটো ক'ব নোৱাৰো, 4-5টামান আছে মানে। আমাৰ এই গাঁৱৰ পিছতো আছে, কলা বাঘ আছে, ছাগলী খাই গৰু মাৰি দিয়ে আমাৰ লাইনৰ পিছত 13 নম্বৰ বাগানত। অঁ, গৰু চৰু চৰে, এইবিলাক গৰু মাৰি দিয়ে, ছাগলী মাৰি দিয়ে। আজি ধৰিব পাৰিছোঁ মানে। এইটো মাইকী আছে, এই আগতে ধৰাটো মতা আছিলে।